আচ্ছা আচ্ছা, আপুনি বৰিং ৰিজন আছে বুলি কেক কাটি নিদিব, আজি ভাল পেজ অৱশ্যে আপোনাক মই খবৰ দিব না, মানে দেউতা তেওঁ পুৰস্কাৰ পাব গুৱাহাটীত, গোটেই পুৰস্কাৰ পাব তাৰিখটো কৈ দিওঁ, আপুনি মানে আহিব পাৰে গুৱাহাটীত 13 তাৰিখে, আজি 10 তাৰিখ ওচৰ পাইছেহি, 13 তাৰিখে 10:30 মানত বা 3টা মানত আছে দিনত আৰু পুৱা, তেতিয়া আছে আৰু তেতিয়া মানে জজ ফিল্ড আছে, জজ ফিল্ড গুৱাহাটীৰ যায় জজ ফিল্ড তাতে আছে, আপোনালোকে যাব পাৰে, মই খবৰ দিছোঁ, তেতিয়া সম্বৰ্ধনা জনাব মানে, তাত বহুত খেল হ'ব, আৰ্ট ক্লাছ হ'ব, এনেকৈ বিহু নাচ হ'ব, মুকলি বিহু, এনেকৈ মানে বহুত খেল কম্পিটিশ্যন হ'ব, সেইকাৰণে মানে আপোনালোকে আহিব পাৰিব গুৱাহাটী জজ ফিল্ডত, কিবা যাওঁ লাইক আৰু ছাবস্ক্ৰাইব, মই চবকেইজনে লাইক আৰু ছাবস্ক্ৰাইব বুলি কৈ কচম দিয়া নাই, আপুনি যি কৰক কৰক, কমেণ্টত জনাব, মোক কমেণ্টছ হ'ব খুলিলে আপোনালোকে জনাব, আৰু মই অলপ আগতে মনে ৰাখিছিলোঁ যে মোৰ বেষ্ট ফ্ৰেণ্ডক দিব লাগে এটা ব্ৰেচলেট, সেইটো এইটো বুলি আপুনি লগ কৰিব আৰু ভিউজ বেছি কৰিব, মই দেখিছোঁ আজিকালি ভিউজ কমি গৈছে, 2টা 3টা মানুহে হয় মোৰ ভিডিঅ'বিলাক চাই, যোন এটাই চাই কমেণ্টত কিবা এটা হাই চাই হেল্ল' কিবা এটা দি থ'ব,